আপোনালোকৰ সকলোৰে মোক সহায় সহযোগিতা লাগে। বিধায়কসকল বিভিন্ন অঞ্চলত ঘূৰি ফুৰি ঘূৰে, নিজৰ সমষ্টিৰ বিভিন্ন বিদ্যালয় পৰিদৰ্শন কৰে। মোলে সৰু ভিডিঅ' ক্লিপ এটা, সৰু মেছেজ এটা হোৱাটছএপ যোগে পঠালেও মই সেইটোৰ পৰা ওপৰত এটা মোৰ একশ্যন আৰম্ভ কৰিম, এই প্ৰতিশ্ৰুতি মই সদনক দিছোঁ। ভিডিঅ' মেছেজ এটা বা সৰু সৰু হোৱাটছএপ মেছেজ এটা দিলেও আমি বহুখিনি উপকৃত হওঁ ক'ত কি চলি আছে। কাৰণ এখন জিলাৰ শিক্ষা বিষয়াজন, তেওঁৰ হাজাৰ হাজাৰ স্কুল থাকে, গোটেইখিনি বিদ্যালয়ত শাৰীৰিকভাৱে প্ৰত্যেকতে উপস্থিত হোৱাটো সম্ভৱপৰ নহয়। উপস্থিত আপোনালোকে যেতিয়া সম্ভৱ হয় সেই সংবাদখিনি আমালৈ দিলে আমি কাৰ্যব্যৱস্থা গ্ৰহণ কৰিম। ধন্যবাদ। আপোনালোকৰ সকলোৰে মোক সহায় সহযোগিতা লাগে। বিধায়কসকল বিভিন্ন অঞ্চলত ঘূৰি ফুৰি ঘূৰে, নিজৰ সমষ্টিৰ বিভিন্ন বিদ্যালয় পৰিদৰ্শন কৰে। মোলে সৰু ভিডিঅ' ক্লিপ এটা, সৰু মেছেজ এটা হোৱাটছএপ যোগে পঠালেও মই সেইটোৰ পৰা ওপৰত এটা মোৰ একশ্যন আৰম্ভ কৰিম, এই প্ৰতিশ্ৰুতি মই সদনক দিছোঁ। ভিডিঅ' মেছেজ এটা বা সৰু সৰু হোৱাটছএপ মেছেজ এটা দিলেও আমি বহুখিনি উপকৃত হওঁ ক'ত কি চলি আছে। কাৰণ এখন জিলাৰ শিক্ষা বিষয়াজন, তেওঁৰ হাজাৰ হাজাৰ স্কুল থাকে, গোটেইখিনি বিদ্যালয়ত শাৰীৰিকভাৱে প্ৰত্যেকতে উপস্থিত হোৱাটো সম্ভৱপৰ নহয়। উপস্থিত আপোনালোকে যেতিয়া সম্ভৱ হয় সেই সংবাদখিনি আমালৈ দিলে আমি কাৰ্যব্যৱস্থা গ্ৰহণ কৰিম। ধন্যবাদ। আপোনালোকৰ সকলোৰে মোক সহায় সহযোগিতা লাগে। বিধায়কসকল বিভিন্ন অঞ্চলত ঘূৰি ফুৰি ঘূৰে, নিজৰ সমষ্টিৰ বিভিন্ন বিদ্যালয় পৰিদৰ্শন কৰে। মোলে সৰু ভিডিঅ' ক্লিপ এটা, সৰু মেছেজ এটা হোৱাটছএপ যোগে পঠালেও মই সেইটোৰ পৰা ওপৰত এটা মোৰ একশ্যন আৰম্ভ কৰিম, এই প্ৰতিশ্ৰুতি মই সদনক দিছোঁ। ভিডিঅ' মেছেজ এটা বা সৰু সৰু হোৱাটছএপ মেছেজ এটা দিলেও আমি বহুখিনি উপকৃত হওঁ ক'ত কি চলি আছে। কাৰণ এখন জিলাৰ শিক্ষা বিষয়াজন, তেওঁৰ হাজাৰ হাজাৰ স্কুল থাকে, গোটেইখিনি বিদ্যালয়ত শাৰীৰিকভাৱে প্ৰত্যেকতে উপস্থিত হোৱাটো সম্ভৱপৰ নহয়। উপস্থিত আপোনালোকে যেতিয়া সম্ভৱ হয় সেই সংবাদখিনি আমালৈ দিলে আমি কাৰ্যব্যৱস্থা গ্ৰহণ কৰিম। ধন্যবাদ। আপোনালোকৰ সকলোৰে মোক সহায় সহযোগিতা লাগে। বিধায়কসকল বিভিন্ন অঞ্চলত ঘূৰি ফুৰি ঘূৰে, নিজৰ সমষ্টিৰ বিভিন্ন বিদ্যালয় পৰিদৰ্শন কৰে। মোলে সৰু ভিডিঅ' ক্লিপ এটা, সৰু মেছেজ এটা হোৱাটছএপ যোগে পঠালেও মই সেইটোৰ পৰা ওপৰত এটা মোৰ একশ্যন আৰম্ভ কৰিম, এই প্ৰতিশ্ৰুতি মই সদনক দিছোঁ। ভিডিঅ' মেছেজ এটা বা সৰু সৰু হোৱাটছএপ মেছেজ এটা দিলেও আমি বহুখিনি উপকৃত হওঁ ক'ত কি চলি আছে। কাৰণ এখন জিলাৰ শিক্ষা বিষয়াজন, তেওঁৰ হাজাৰ হাজাৰ স্কুল থাকে, গোটেইখিনি বিদ্যালয়ত শাৰীৰিকভাৱে প্ৰত্যেকতে উপস্থিত হোৱাটো সম্ভৱপৰ নহয়। উপস্থিত আপোনালোকে যেতিয়া সম্ভৱ হয় সেই সংবাদখিনি আমালৈ দিলে আমি কাৰ্যব্যৱস্থা গ্ৰহণ কৰিম। ধন্যবাদ।